রে রোদালি পশ্চিমলে পাতুলি অবেলি রে রোদালি পশ্চিমলে পাতুলি নদিয়া রোদে রে তোমার সায়াতি ও হেউলি আরুদে রে তোমার সায়াতি অবেলি রে চকুর পানীরে মই মোর ভবিষ্যৎটো দুখর দেখিছো। ঐ তই ঘরে যাগে যা, সবরে চকু তোর উপর পড়ছে। অরুণাভর যদি কেনেবাকে কিবা সন্দেহ হয় তোক মই চাই লম। কিন্তু করা ঠিক আছে। আরে কি হলো উমেশ, কেউ এনেকুৱা ফোন করছো? কোনে এনেকৈ সহ্য করব পারে আপনিয়ে কোকসুন। রোদালিক আর মানে এইবর চাই থাকব নো দাদা, দিন তো তাই কাকত মই থাকো। মায়া অর্ণবতে অর্ণাবর চকুত ধরা নপরিবলে এইবর করাইছে। এজনী নারী হয়ে আন এজনী নারীর কষ্ট নুবুঝিলে বেয়া নাপাব দাদা। মৃত্যুর পিছত বাইদেউ নরকতো স্থান নাপাব। হয়তো ইয়ার বাবে পাপ মোরও হয়েছে। মা ও মা তুমি অহা আকৌ। তই খাচোন, মই নিশাৰ লগতে খাম। আজিকালি দেউতাই মোক লাহে লাহে বিশ্বাস কৰিবলৈ লৈছে। মই গম পাইছো, ঠিকেই কৰিছ, এনেকৈ থাকিবি। মা আজি মাংস আঞ্জাখন কোনে বনাইছে, তুমি নে উমেশ দাই? মই বনাইছো আকৌ। বা ইমান টেষ্ট হৈছে, আগতে তোমাৰ হাতৰ মাংস আঞ্জা আজিৰ নিচিনা নাই হোৱা। আগৰ দৰেই বনাইছো, কেৱল এড কৰিছো চানৰাইজৰ মিট মছলা। চানৰাইজৰ মিট মছলা মাংসত অলপ ছটিয়াই দিলে খুব সোৱাদ হয় খাবলে। ঠিকেই, চানৰাইজৰ মিট মছলাৰ কামালেই বেলেগ। মাংস ৰন্ধাৰ হিট মছলা চানৰাইজৰ মিট মছলা। তাকেই মেডিচিনবোৰ সময়মতে লৈ আছানে বাৰু? লৈছোঁ। কি ক'বা, এতিয়াতো তোমাক আনে দেখাকৈ মাত এটাও দিব নোৱাৰোঁ, তাৰ বাবে মোক তুমি বেয়া নাপাবা। নাই নাই দেউতা, আপুনি কি পৰিস্থিতিত আছে মই জানো। যিখিনি সময়ত তোমাক আটাইতকৈ বেছি অৰুণাভৰ আদৰ যত্নৰ প্ৰয়োজন আছিল, সেইখিনি সময়তে তোমাৰ লগত সি নাই মাজনী। এওঁ কেতিয়ালৈকে ঠিক হ'ব দেউতা? মাজে মাজে তেওঁ মোলৈ যেতিয়া একেথৰে চাই থাকে মোৰ এনেকুৱা লাগে যেন তেওঁৰ কথাবোৰ মনত পৰিছে, কিন্তু নাই, সেয়া মোৰ ভ্ৰমহে আছিল। ডক্টৰে খুব সোনকালে কথাবোৰ মনত পৰিব বুলি কৈছে, কিন্তু খাটাংকৈ কোৱা নাই কেতিয়াকৈ ঠিক হ'ব। যেতিয়া এখেতৰ সকলোবোৰ কথা মনত পৰিব, নিশাৰ কি হ'ব, তাই লোৱা সেন্দুৰবোৰৰ কি হ'ব, এনেকৈ মুচি পেলাবনে তাই? মুচিব লাগিব, মুচিব লাগিব মাজনী। এইবোৰ নাটক আৰু তেতিয়া নচলিব, তেতিয়াতো অৰুণাভে নিজেই একশ্যন ল'ব। সকলোকে মই জেলৰ ভাত খুৱাম মাজনী, জেলৰ ভাত খুৱাম মাজনী। এতিয়া মই একো কৰিব নোৱাৰোঁ। বুজিছোঁ দেউতা, মই বাট চাম সেই সময়লৈ।
কিয় কিহৰ বাবে সকলোৰে কথাবোৰ ইমান বেলেগ বেলেগ? তেওঁলোকে মোৰ পৰা কিবা লুকুৱাব বিচৰা নাইতো? কিহৰ বাবে? কিবা যেন নাই নাই লাগে মোৰ কাষত। কিয় তুমি আতৰি যোৱাৰ খবৰ শুনি সৰাপাত কি উঠে? তুমি কিবা কাম আছিল নেকি? নাই, একো কাম নাই। আপুনি ইমান ধুনীয়াকৈ গান গাইছে, ভাল লাগিছে। ধন্যবাদ। উমেশ দা, ৰদালিৰ হাজবেণ্ডৰ লগত মায়ে কথা পাতিলেনে? তেওঁ সোনকালে যোৱাৰ ব্যৱস্থা কৰা। কথা পাতিছে, তেওঁ আহিব চাগে, তুমি চিন্তা নকৰিবা। চিন্তা হয় দিয়াচোন, হঠাৎ যদি নহ'বলগীয়া কিবা এটা হয়। বুজিছোঁ, মই বাৰু যোৱাৰ ব্যৱস্থা কৰি আছোঁ অৰুণা। তুমি কিবা কাম আছিল নেকি? নাই, একো কাম নাই। আপুনি ইমান ধুনীয়াকৈ গান গাইছে, ভাল লাগিছে। ধন্যবাদ। হঠাৎ গানটো মনত পৰি গ'ল, সেইকাৰণে গালো। ৰদালি, উমেশ দা, এওঁ গান গাই থকা দেখি মই ৰবই নোৱাৰিলোঁ, সেইকাৰণে গুচি আহিলোঁ। ভালেই কৰিলা। চাহ একাপ খাবলৈ মন গৈছে। ৰদালি, বনাই নাগেচোন যোৱা মোলৈ। ঠিক আছে। উমেশ দা, ৰদালিৰ হাজবেণ্ডৰ লগত মায়ে কথা পাতিলেনে? তেওঁ সোনকালে যোৱাৰ ব্যৱস্থা কৰা। কথা পাতিছে, তেওঁ আহিব চাগে, তুমি চিন্তা নকৰিবা। চিন্তা হয় দিয়াচোন, গৰ্ভত সন্তান এটা লৈ ইমান কাম বন কৰি আছে, হঠাৎ যদি নহ'বলগীয়া কিবা এটা হয়। বুজিছোঁ, মই বাৰু যোৱাৰ ব্যৱস্থা কৰি আছোঁ অৰুণাভ, মই কথা পাতিম। দাদা, অলপ শুনকচোন। কওক। তই নিজেই প্ৰতাপক কৈ দে যে তোক সেইবোৰ একো নালাগে। সেনেও মই নিজে একো বিচৰা নাই। তই নিজেই সেইবোৰ নিবিচাৰিলেও প্ৰতাপে তোক উপযাচি দিছে।
অরুণাভ, মেডিসিন তো খাই লওয়া আর বেশিকে এই কিতাব পড়ি না থাকিবাসন, নহলে আকৌ মূর বিষাব। তুমি মেডিসিন খাবলে পাহৰিছা? আজিকালি দেখোন তুমি বৰ পাহৰা হৈছা। আহা উমেশ দা, আপুনি গৈ থাকক, মই যাম। দাদা অলপ শুনকচোন, কওক। হেৰি, মই মানে পলিচিৰ এজেণ্ট হয়। আপোনালোকৰ কাৰণে খুব ধুনীয়া পলিচি এটা আছে, এটা লাগে দেই মোক। হা, আপুনি শুনি লওক। নালাগে নহয়। চাওক দাদা, যিটো পলিচিৰ কথা কৈছোঁ নহয়, সেইটো পলিচি কৰিলে আপোনাৰ বহুত লাভ হ'ব, আৰু আজিৰ যুগত পলিচি বহুত দৰকাৰ দাদা। নাই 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 নহয় দাদা, আপুনি চাওক, প্লিজ প্লিজ, নালাগে দেই মোক, প্লিজ চাই লওকচোন এবাৰ। নোৱাৰিম দেই দাদা। দাদা আপুনি বুজি, এতিয়া নহয়, এতিয়া নালাগে। দাদা চাওক, মই আপোনাৰ ভালৰ কাৰণে মই নোৱাৰোঁ। নিজেই প্ৰতাপক কৈ দে যে তোক সেইবোৰ একো নালাগে। এনেও মই নিজে একো বিচৰা নাই। তই নিজেই সেইবোৰ নিবিচাৰিলেও প্ৰতাপে তোক উপযাচি দিছে। তই কেৱল সেইবোৰ নালাগে বুলি ক, নহ'লে ইয়াৰ পৰিণাম ভয়াৱহ হ'ব। ইয়াতকৈ আৰু মোৰ কিবা বেয়া হ'ব লগা আছে বুলি মই নাভাবোঁ। ইয়াতকৈও বেয়া হ'ব পাৰে ৰুদালী, যিটো নেকি তই কল্পনাও কৰিব নোৱাৰ। কি কৰিব কওক, বেছিতকৈ বেছি মোৰ সন্তানটো মোৰ পৰা কাঢ়ি নিব তাৰ বাহিৰে। ৰুদালি, তুমি মেডিচিন খাবলৈ পাহৰিছা? আজিকালি দেখোন তুমি বৰ পাহৰা হৈছা। আহা উমেশ দা, আপুনি গৈ থাকক, মই যাম। তই যি দেখিছো আজিকালি বৰ আদৰ যত্ন কৰা হৈছ। বাইদেউ, চল চালনাৰে আমাৰ মুখবোৰ বন্ধ কৰিব পাৰিলে বুলিয়ে আমাৰ সম্পৰ্কবোৰ শেষ কৰিব নোৱাৰি। শুন, মই কিমান তললৈকে নামিব পাৰোঁ সেইটোতো তই দেখিছই উমেশ, গতিকে মিছাতে মোৰ লগত মুখ চুপতি মাৰি নলবি। বাইদেউ, মইনো আপোনাক কি ক'লো, ৰুদালিক ঔষধ খোৱা কথাহে ক'ব আহিছিলোঁ। মই কি কৈছোঁ হয়তো ৰুদালিয়ে বুজিব পৰা নাই, পাৰিলে তই তাইক অলপ বুজাই দিবি। ব'লক উমেশ দা। অরুণাভ, মেডিসিন তো খাই লওয়া আর বেশিকে এই কিতাব পড়ি না থাকিবাসন, নহলে আকৌ মূর বিষাব। হব দিয়া, তুমি ইমান চিন্তা করব না লাগে। নিশা কোয়া অর্ণব, আমার সেই বিশেষ দিনটোর তারিখ কিমান মান আছিল বাৰু? বিশেষ দিন মানে মানে আমার বিয়া, মই সেই দিনটো মনত পেলাব পৰা নাই জাননে। আমার বিয়া মানে
4th April তার মানে কেদিনমান আগতে আমার এনিভার্সারি পার হৈ গল অ তাকেতু সেই দিনটো তুমি হস্পিটেলত আছিল বহুত কষ্ট হৈছিল কষ্ট হবই দিয়াছন আমার জীবনৰ এই বিশেষ দিনটোত মই তোমাৰ পৰা আঁতৰত আছিল সেই কাৰণেতো ভগৱানক বহুত বহুত থ্যাঙ্কস তোমাক যে সুস্থ অৱস্থাত এনেকৈ ঘূৰাই দিছে নহলে মোৰ যে কি হল হয় আসুন হয় মই তোমাৰ কাষত তুমি একেবাৰে চিন্তা নকৰিবা এতিয়া আৰু কোনো শক্তিয়ে মোক তোমাৰ পৰা আঁতৰ কৰিব নোৱাৰে কোনেও নোৱাৰে নিশা কেতিয়াও নোৱাৰে Abelir Rodali.